Hello everyone, তোমালোকক মই জেনাৰেল ষ্টাডিজ সো জেনাৰেল ষ্টাডিজ এটা বহুত ইম্পৰ্টেণ্ট টপিক হয় ইদাৰ তুমি যিকোনো এক্সামৰ কাৰণে প্ৰিপেয়াৰ নকৰা কিয় হিষ্ট্ৰীত যি হয় পলিটি হৈ গ'ল ইয়াতে হিষ্ট্ৰী সোমাই গ'ল পলিটি হৈ গ'ল জিঅ'গ্ৰাফি হৈ গ'ল বহুত কিছুমান টপিক সোমাই আছে সো ডেট ইজ জেনাৰেল ষ্টাডিজ ঠিক আছে তো মোৰ লগত থাকিবা তোমালোকে মই আৰামছে তোমালোকক ষ্টেপ বাই ষ্টেপ এদিনতেতো আৰু 200-300 মহলা নোপোৱাগৈ ষ্টেপ বাই ষ্টেপ লাগিব হয়নে লাহে লাহে মই সদায় বেলেগ বেলেগ টপিক আনি থাকিম তোমালোকে খালি ৰেগুলাৰ ফ'ল' কৰি থাকিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰি দিবা আৰু নটিফিকেশ্যন বেলটো দবাই দিবা যাতে তোমালোকে মই যি আপলোড কৰোঁ চব তোমালোকে গম পাবা যিহেতু নতুন চেনেল তোমালোকে একেটা প্লেটফৰ্মতে চব কিছু পাবা তো সেইটো কাৰণে একো চিন্তা নকৰি তোমালোকে মোক ফ'ল' কৰিবা চাই থাকিবা আৰু হোপ তোমালোকে মেমৰ মেথছ আৰু ৰিজনিঙো কৰিছা মেমে ভাল শিকায় মেথছ আৰু ৰিজনিং আৰু হোপ ময়ো শিকিছোঁ তেওঁলোকৰ ৰিজনিং বহুত শিকিছোঁ আৰু বহুত ফল পাইছোঁ কিন্তু পেচেঞ্চ লাগে গম পাইছা বহুত কিছুমান পাইছোঁ কেতিয়াবা তোমালোকক ফ্ৰী টাইম থাকিলে কেতিয়াবা তোমালোকৰ লগত লাইভ আহিম দিয়ক লাইভ আহি কিনে তোমালোককো ইণ্টাৰেক্ট কৰিম মই কিবা প্ৰব্লেম হ'লে তোমালোকৰ পৰা সুধিম বা মোৰ লাইফ হিষ্ট্ৰীবিলাক শ্বেয়াৰ কৰিম এক্সপিৰিয়েঞ্চবিলাক শ্বেয়াৰ কৰিম যিহেতু ঠিক আছে চ' আমি আজি জেনাৰেল ষ্টাডিজ ষ্টাৰ্ট কৰোঁ আজি জেনাৰেল ষ্টাডিজত তোমালোকে কি পঢ়িবা চ' জেনাৰেল ষ্টাডিজত আজি আমি পঢ়িম দ্য প্ৰি হিষ্টৰিক পিৰিয়ড হয় নাই প্ৰি হিষ্টৰিক পিৰিয়ড যেতিয়া মানে হিষ্ট্ৰী যেতিয়া মানে ৰেকৰ্ড নাছিলে যেতিয়া তোমালোকৰ কোনো ৰেকৰ্ড নাছিলে হয় নাই ৰেকৰ্ড নাছিলে ক'তো এনেকুৱা মানুহ আছিলে ধৰা কোনো হিষ্টৰিয়ানে ৰেকৰ্ড কৰিবৰ কাৰণে নাছিলে কাৰণ প্ৰি হিষ্টৰিক পিৰিয়ড আজি পঢ়িম ঠিক আছে চ' লেটছ ষ্টাৰ্ট চ' তোমালোকৰ প্ৰি হিষ্টৰিক পিৰিয়ড কেতিয়াৰ পৰা কেতিয়ালৈকে প্ৰি হিষ্টৰিক পিৰিয়ড কোৱা হয় মোক এইটো কথা কোৱাচোন প্ৰি হিষ্টৰিক পিৰিয়ড কোৱা হয় তোমাৰ 2.5 মিলিয়ন ইয়াৰ্ছ আগৰ পৰা ৰবা হাইলাইটাৰ 2.5 মিলিয়ন ইয়াৰ্ছ আগৰ পৰা 1200 BC লৈকে কয় BC এতিয়া বহুতে কনফিউজ নকৰিবা আকৌ চি মানে কি বহুতে কনফিউজ কৰে যে ছাৰ চি মানে কি কৈ আছোঁ তোমাক চি মানে কি ঠিক আছে চি মানে হৈ গ'ল তোমাৰ কাৰেণ্ট এৰা ঠিক আছে কাৰেণ্ট এৰা এইটো আমাৰ কাৰেণ্ট এৰা ন চি আৰু বি চি মানে বিফ'ৰ কাৰেণ্ট এৰা ঠিক আছে এইটো আমি আগবাঢ়োঁতে এইটো কনফিউজন আমি ক্লিয়াৰ কৰিছোঁ চ' দ্য প্ৰি হিষ্টৰিক পিৰিয়ড কেতিয়াৰ পৰা কেতিয়ালৈকে 2.5 মিলিয়ন ইয়াৰ্ছ এগো টু 1200 BC হয়নে নাই এইটো ডিভাইডেড ইনটু হাউ মেনি পাৰ্টছ এইটো ডিভাইডেড ইনটু হাউ মেনি পাৰ্টছ 3 পাৰ্টছ ষ্টোন এজ ব্ৰঞ্জ এজ আৰু আইৰণ এজ হয়নে ষ্টোন এজত কি হৈছিলে আমি হাণ্ট কৰিছিলোঁ কিহেদি ষ্টোন টুলছেদি হয়নে সেইকাৰণে কয় ষ্টোন ব্ৰঞ্জ তাম ব্ৰঞ্জ মানে ব্ৰঞ্জ কি কৰিছিলোঁ আমি তেতিয়া অলপ চিভিলাইজ হ'ব ষ্টাৰ্ট কৰিছিলোঁ হয় নাই আৰু আইৰণ এজত কি হৈছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন লোহা দি আমি কি কৰোঁ ইণ্ডাষ্ট্ৰি বনাওঁ ঘৰ বনাওঁ কিবা বাৰু ব্ৰঞ্জেদি আগতে খানা পিনা বনাইছিলে সেইকাৰণে ব্ৰঞ্জ এজ ত' ষ্টোন এজ ব্ৰঞ্জ এজ আৰু আইৰণ এজ বাছ আমি ইমানটোৱে জানিব লাগে প্ৰি হিষ্টৰিক পিৰিয়ড জানিব লাগে 2.5 মিলিয়ন ইয়াৰ্ছ এগো বা 1200 BC তিনিটা টাইম লাইনত ডিভাইডেড ষ্টোন এজ ব্ৰঞ্জ এজ আৰু আইৰণ এজ ঠিক আছে এতিয়া যিহেতু অসমৰ এক্সামিনেশ্যনৰ কাৰণে স্পেচিয়েল এমফাচিছ অন আছাম বুলি দিয়ে সেইকাৰণে মই বস্তু এটা তোমালোকক আগতেই জনাই দিব বিচাৰিছোঁ ইণ্ডেক্সটো মই তোমাক আগতে কাহানীৰ টুইষ্টটো মই তোমাক আগতে কৈ দিওঁ নহ'লে বহুতে ক'ব যে ছাৰ আপুনি এইটো পঢ়াই আছে কিয় নাই চোৱা ওৱান এপ্ৰ'চ ফিটছ অল কাৰণে মই আহোঁ যাতে যিকোনো ল'ৰা ছোৱালী ইয়ালৈ আহে যিকোনো এটা ষ্টুডেণ্ট এক্সপিৰিয়েণ্ট ইয়ালৈ আহে চবৰ কাৰণে কিবা নহয় কিবা আছে টাফ লেভেলো শিকাম মিড লেভেলো শিকাম ইজি লেভেলো শিকাম ইজিৰ পৰা আমি আগবাঢ়ি একদম ওপৰলৈকে যাম ঠিক আছে খালি হিষ্ট্ৰীটো ইণ্টাৰেষ্টিং হয় মইতো ইণ্টাৰেষ্টিং পাওঁ তোমালোকে খালি অলপ মই মাজে মাজে অলপ মানে বেছি লেকচাৰ দিম কি কাৰণে হিষ্ট্ৰীটো বৰিং হয় ন লেকচাৰ নাপালে বহুত বৰ হৈ যাবা সেইকাৰণে টেনশ্যন নাই চ' বস্তু এটা তোমালোকে এতিয়া চাবা তোমালোকে বস্তু এটা মই তোমালোকে দেখাম ৰ'বা এতিয়া বস্তুটো তোমালোকক মই দেখাই আছোঁ এতিয়া কামৰূপা ডাইনেষ্টি দ্য লাইন অফ ইণ্ডিয়ান এনচিয়েণ্ট হিষ্ট্ৰী প্ৰথমতে চোৱা পেলিঅ'লিথিক আহি গ'ল মেছ'লিথিক আহি গ'ল নিঅ'লিথিক আহি গ'ল টাইমবিলাক দিয়া আছে পেলিঅ'লিথিক মেছ'লিথিক এন'লিথিক ইয়াতে কনফিউজন নহ'বা বহুত কিতাপত বহুত কিবা কিবি দিয়া থাকে একৰ্ডিং টু অথৰ ডিপেণ্ড কৰে ঠিক আছে বহুত কিতাপত তুমি বহুত কিতাপ পঢ়িবা বহুত কিছুমান বস্তু পাবা ঠিক আছে কিন্তু একচুৱেলি যোনবিলাক কনফিউজ হয় এইবিলাকৰ ওপৰত কুৱেশ্যনছ নাহে কি কাৰণে বহুত পিছত প্ৰব্লেম হৈ যায় ন এক্সামিনাৰ কাৰণে কুৱেশ্যনছ নাহে চ' কিছুমানত অলপ 350 পাবা 370 পাবা
কনফিউজন ল'ব দৰকাৰ নাই, একো নাই, খালি কিংবিলাক নামবিলাক সেইবিলাক একে থাকিলে। তো পেলিঅলিথিক কেতিয়াৰ পৰা চোৱা আপ টু 10,000 BC কাৰেণ্ট এৰা মই ক'লোৱেই। মেছলিথিক এইটো তুমি জানিব লাগিব। তুমি ঘৰত ভাত চাত বনোৱাৰ আগত তুমি ঘৰত কি আছে এইটো গম পাব লাগিব ন, নহ'লে বোলে ৰাতি ভোক লাগিছে কি খাবা, একো নাথাকিব। নিঅলিথিক কেতিয়াৰ পৰা 5,000 পৰা 1800 BC। চাৰোলিথিক কেতিয়া 1800 টু A2। আইৰন এজ কেতিয়া 10 A2 BC অনৱাৰ্ড। তাৰপিছত ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, গম পাইছা নহয়, ইয়াৰ পৰা বহুত কুৱেশ্যন বনে। ভেদিক পিৰিয়ড ইয়াতে হয় নাই। আমাৰ অসমৰ হিষ্ট্ৰী কেতিয়া ষ্টাৰ্ট হ'ব গম পাইছানে তুমি? আমাৰ অসমৰ হিষ্ট্ৰী ষ্টাৰ্ট হ'ব এইটো সময়ত, 6th century to 4th century এইটো সময়ত হ'ব। কি কাৰণে? কামৰূপা ৱাজ ৰুল এটলিষ্ট 3 ডাইনাষ্টিজ হয় নাই, কিন্তু আমি সবচে ডাঙৰ জানো কি গুপ্তা এম্পায়াৰক আমি কওঁ যে এই গুপ্তাৰ পৰাই আমি গম পোৱা যায় কামৰূপৰ কথাটো হয় নাই, গুপ্তা এম্পায়াৰৰ পৰা কোৱা যায়। বাট এইটো কথা তুমি মনত ৰাখিবা হা, প্ৰথমতে যেতিয়া কামৰূপ আছিলে নহয়, মই এনচিয়েণ্ট একদম এই মহাদানৱ সেইবিলাক কথা ক'বলৈ যোৱা নাই, সেইবিলাকো শিকাম লাইন বাই লাইন, মানে বস্তু এটা আছেতো, বস্তুটো কেনেকৈ মানে যাবা এক্সাম এপ্ৰ'চ তো শিকাবলৈ 10-15 বছৰ লাগি যাব, কিন্তু তথাপিও মই তোমাক ভালবিলাক বস্তু মানে মেইন চুনিন্দা মে শিকাওঁগা তোমালোকক, ঠিক আছে। প্ৰথমতে যেতিয়া অসমখন কামৰূপৰ ফৰ্ম হৈছিলে এজ এ ফিউডেটৰী ষ্টেট ফৰ্ম হৈছিলে। এতিয়া তোমালোকে ক'বা যে ছাৰ হোৱাট ইজ ফিউডেটৰী ষ্টেট, ফিউডেটৰী ষ্টেট কিয়া হে ছাৰ, কি হয় ফিউডেটৰী ষ্টেট? তো ফিউডেটৰী ষ্টেট কি হয়, তোমাৰ ধৰা কিং গুপ্তাৰ জানা ন, পাটলিপুত্ৰা কিং থাকিব বহুত দূৰত, কিন্তু তেওঁলোকে এজন মানে কি চেফটেইন বুলি কয় ন, চেফটেইন বা চিফ, তেওঁক মানে তাৰে ৰুলাৰ বনাই দিব। তেওঁ তাৰ বিনিময়ত কি কৰিব, টেক্স কালেক্ট কৰি টেক্স দিয়ে, যাতে তেওঁৱে মানে কি চাব ৰুলাৰ হিচাপে কাম কৰে। তো কামৰূপ প্ৰথমতে গুপ্তা এম্পায়াৰৰ সেইটো সময়তো মানে ফিউডেটৰী ষ্টেট আছিলে, সেইটো তোমালোকে মনত ৰাখিবা, ঠিক আছে। এতিয়া এইটো হৈ গ'ল নহয়, মই তোমাক ক'লোঁ। তাৰপিছত মৰিয়ান আমি পঢ়িম, মানে যেনেকৈ আছে সেনেকৈ পঢ়িম। পষ্ট মৰিয়ান পঢ়িম, গুপ্তা পঢ়িম, গুপ্তাটো পঢ়িবই লাগিব, অসমৰ লগত আছে হয় নাই। তাৰপিছত তোমাৰ এজ অফ হৰ্ষা পঢ়িম, চালুক্যাছ পঢ়িম, পল্লৱাছ অফ কাঞ্চিপুৰম পঢ়িম, পাণ্ডিয়াছ আছে, চোলাছ আছে, বহুত কিবা আছে, মানে মুঠতে চব কৰিম। APSC লেভেল, UPSC লেভেল চব তোমালোকক মই কৰাই দিম। আহিবা চাবা, কি কাৰণে সদায় ডাঙৰ বস্তুটো তোমালোকে জানা, ভাল বস্তুটো জানিলে ন একো প্ৰব্লেম নহয়। এতিয়া চব কুৱেশ্যনছ তোমালোকে পাবা, আৰু নলেজ হয় ন, গেইন কৰিলে তোমালোকৰ নিজৰে হেল্প হ'ব, গম পাইছা। চ' এইটো কথা মই তোমাক এইটো দেখালোঁ। এতিয়া চোৱা এইটো কামৰূপ, এইটো ক'ত আছিলে চোৱা, এইটো কামৰূপ, এইটো ক'ত আছিলে কামৰূপটো, এইটো কামৰূপা ডাইনেষ্টি, এইটো চোৱা ইয়াত আছিলে, গম পাইছা। এতিয়া তোমালোকে এইটো স্ক্ৰীনশ্বট লৈ লোৱা লাগিলে, এইটো কেতিয়া কি আছিলে, এইটো একচুৱেলি জেনেৰেল তোমালোকে জানিব লাগে, স্ক্ৰীনশ্বট লৈ লোৱা কেতিয়া কি লাগে, ঠিক আছে। মই আগবাঢ়োঁ। এতিয়া এই যে ক'লোঁ পেলিঅলিথিক, তাতো লিখা আছে বাৰু পেলিঅলিথিক, হেৰিলিথিক, এতিয়া ষ্টোন এজৰ তোমালোকে খালি জানিব লাগে পেলিঅলিথিক এজ অল্ড ষ্টোন এজ কি হয়, মেছলিথিকৰ কেতিয়া হয়, আৰু নিঅলিথিক বা নিউ ষ্টোন এজ। কুৱেশ্যন আকৌ চাবা, আকৌ কেতিয়াবা অল্ড ষ্টোন এজ বুলিও তোমালোকক সুধি দিব। তাহাঁতি জানে পেলিঅলিথিক সুধিলে মানুহে গম পায়, অল্ড ষ্টোন এজ বুলি বহুতে নাজানে। তো এক্সামিনাৰ কি কৰে, অলপ টাফ বনাবৰ কাৰণে তোমালোকক সুধি দিব অল্ড ষ্টোন এজৰ পিৰিয়ড, বা মিডিল ষ্টোন এজৰ পিৰিয়ড, বা নিউ ষ্টোন এজৰ পিৰিয়ড। ইয়াতে মেইন বস্তু তোমালোকৰ জানা কি বস্তু ইউজ হৈছিলে, স্পেচিফিক কেৰেক্টাৰিষ্টিক্স কি। এই তিনিটা যে মই তোমাক এজ ক'লোঁ, এই তিনিটা এজত কি বস্তু ইউজ হৈছিলে, ৱেপন, চিভিলাইজেশ্যন বা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, খেতি কেনেকৈ কৰিছিলে, এইবিলাক আমি জানাটো উচিত। এইটো জানি কিনে আমি আগবাঢ়িম, ঠিক আছে। পেলিঅলিথিক এইবিলাক যিমান লাগে তোমালোকে চবেই স্ক্ৰীনশ্বট লৈ লোৱা বঢ়িয়াকৈ, টেনশ্যন নাই। কিবা নোটছ লাগিলে মোক পিন কৰি দিবা কমেণ্টছত যে ছাৰ আমাক নোটছ লাগে, মই তোমাক নোটছটো প্ৰভাইড কৰি দিম। টেলিগ্ৰাম গ্ৰুপ এটা বনাই আছোঁ, টেলিগ্ৰাম গ্ৰুপটো বনাই কিনে মই চব কৰি আছোঁ, ঠিক আছে। চব তোমালোকক দি দিম, তাতে MCQs দি দিম, মাল্টিপল চইচ কুৱেশ্যনছ দি দিম, ইংলিছৰ তোমাক নোটছ দি দিম, চব যিকোনো অল ইন ওৱান মই তোমাক দি আছোঁ, ঠিক আছে। চ' পেলিঅলিথিক, মেছলিথিক আৰু নিঅলিথিক, ঠিক আছে। এতিয়া পেলিঅলিথিক অৰ অল্ড ষ্টোন এজ হয় নাই। এতিয়া ধৰা এইটো আৰ্লি হিউমেন এনচেষ্টাৰ্ছ পেইণ্টিং এ বিচন ইনচাইড এ কেভ ডুৰিং এ পেলিঅলিথিক এজ। এতিয়া পিৰিয়ডটো শিকিলা, এতিয়া কেৰেক্টাৰিষ্টিক্স কিছুমান কৰি দিছোঁ। ইয়াতে ইমান কুৱেশ্যন নবনে, খালি ব্ৰিফ জানিব লাগে। ইণ্টাৰভিউ কুৱেশ্যন কিন্তু হ'ব পাৰে দেই, APSC ষ্টুডেণ্টছ, UPSC ষ্টুডেণ্টছ, মই কৈছোঁ ইণ্টাৰভিউ কুৱেশ্যন কিন্তু হ'ব পাৰে। যেতিয়া তোমালোকে মেইনছ পেপাৰ লিখিবা ন, যেতিয়া তোমালোকে ষ্টেটমেণ্ট বেছ লিখিবা বা থিয়ৰী যেতিয়া তোমালোকে লিখিবা, ডাঙৰ যেতিয়া 15 মাৰ্কছ, 20 মাৰ্কছ, 10 মাৰ্কছৰ কুৱেশ্যন লিখিবা, দেন দিছ ইজ ইম্পৰ্টেণ্ট, ঠিক আছে। কেৰেক্টাৰাইজ বাই কি, ইমাৰ্জেঞ্চ অফ বেছিক ষ্টোন টুলছ। মই প্ৰথমতে কৈছিলোঁ নহয়, ষ্টোন এজ কাৰণে কি, ষ্টোন টুলছ এণ্ড ষ্টোন আৰ্ট। আগতে কেভত যে এইটো ড্ৰয়িং কৰে, এইবিলাক যে ড্ৰয়িং কৰি আছে কেভত, এইবিলাক যে ড্ৰয়িং কৰি আছে কেভত হয় নাই।
এতিয়া for the first time humans began to create durable products of self existence that serve no function for survival কিছুমান বস্তু বনাইছে durable products মানে যোনটো থাকে কিন্তু সার্ভাইভালৰ ক্ষেত্ৰত নহয় আগতে মানুহৰ কি আছিল এনিমেল ইনষ্টিংক্ট আছিল মানুহে কি কৰে সার্ভাইভালৰ কাৰণে থাকে ইমান ডিজিজ আছিল বা ইমান ওয়াইল্ড এনিমেলছ আছিল কিবা নহয় কাৰণত তাহাঁতৰ মৰ্টেলিটি ৰেটটো মানে বহুত হাই আছিল হয় না হেতু বাট তাহাঁতি মানে কিছুমান durable বস্তু বনাইছিলে যাতে মানে সার্ভাইভাল পারপাসটো নহয় কিন্তু জেনাৰেলি তোমাৰ মানে এই ৰাখিবৰ কাৰণে কিবা কাৰণে ধৰা বনালে আৰু হয় না ইমানখিনি জানা বেছি আৰু ইন ডেপথ যাব নালাগে দুটা ফৰ্ম আৰ্ট আছিলে দুটা ফৰ্মত দ্য আৰ্ট অফ দিছ পিৰিয়ড এপিয়াৰ্ছ ইন টু মেইন ফৰ্মছ এইটো কুৱেশ্যন সোধে কিন্তু এনেকৈ তোমালোকক দি দিব হুইচ এজ দিছ ইজ এ কেৰেক্টাৰিষ্টিক অফ হুইচ এজ স্মল স্কাল্পচাৰ্ছ এণ্ড লাৰ্জ পেইণ্টিংছ এনগ্ৰেভিংছ অন কেভ ৱাল এনগ্ৰেভিংছ মানে এইটো চোৱা যিবাকি লিখি আছে এইটো এনগ্ৰেভিংছ বুলি কয় স্কাল্পচাৰ্ছ মানে সৰু সৰু পুতলা দল টাইপ এনেকুৱা এটা সৰু সৰু মূৰ্তি টাইপ বনায় কাঠৰ বনায় কিবা বনায় সেনেকুৱা ধৰণৰ ষ্ট'নৰ ওপৰত আৰু একচুৱেলি ষ্ট'ন বুলিয়ে ক'ব লাগে আৰু লাৰ্জ পেইণ্টিংছ ডাঙৰ ডাঙৰ পেইণ্টিংছ ঠিক আছে কেনভাছৰ কথা ক'তো মেনশ্যন নাই সেইকাৰণে মই নকওঁ য'ত যি মেনশ্যন আছে মই ক'ম আৰু ইমান ডেফ নলেজটো নালাগে ন সেইটো কাৰণে ইমান মই নকওঁ আৰু বহুত ডেফ আছে তোমালোকে বহুত ভিতৰত সোমাব লাগিব আৰু বহুত টাইম লাগিব গম পাইছা এটা ভেৰিয়াছ এক্সাম্পলছ অফ কি কাৰ্ভড বোন এণ্ড আইভৰি ফ্লুটছ আইভৰি এটা কি হয় মেটেল হয় ন কাৰ্ভড বোন হাৰ্ডিয়েদি কিবা কিবি ধৰা এনেকুৱা বনায় সেইটো কাৰণে কাৰ্ভ বোন হয় নাই ইন দ্য পেলিঅলিথিক এৰা ইণ্ডিকেটিং আনাদাৰ ফৰ্ম আৰ্ট ইউটিলাইজ বাই প্ৰি হিষ্টৰিক হিউমেনছ বনেদিও বনালে আৰ্ট ফৰ্ম সেনেকুৱাটো আৰ্ট ফৰ্ম হ'ল তো আমাক এটা কি জানো হ'ল ষ্ট'ন এজ মানে পাথৰৰ বস্তু চবেই ইউজ কৰে টুলছ কেভত পাথৰেদি আঁকে কিছুমান এনেকুৱা ডিউৰেবল সৰু সুৰা বস্তু সজাই থ'বলৈ বা ছাৰ্ভাইভেল পাৰপাছ যোনটো ফুলফিল নহয় এনেকুৱা বস্তু বনালে আইভৰি ফ্ৰুটছো পোৱা গ'ল এইটো সুধিব তোমাক আইভৰি কাৰ্ভড বোন আৰু আইভৰি ফ্ৰুটছ কেৰেক্টাৰিষ্টিক্স হয় নাই হুইচ অফ দিছ কেৰেক্টাৰিষ্টিক ইজ ইনকাৰেক্ট ইন ৰেচপেক্ট টু পেলিঅলিথিক পিৰিয়ড অৰ অল্ড ষ্ট'ন এজ এইটো সোধে তোমালোকক ঠিক আছে এতিয়া এইটো ভেনাছ অফ লোচেল এণ্ড আপাৰ পেলিঅলিথিক অৰিগানিকিয়ান কাৰ্ভিং হয় এইটো কাৰ্ভিং চোৱা এইটোত ফিমেল নিচিনা লাগিছে ন ফিমেল কাৰ্ভিঙৰ নিচিনা লাগিছে এনেকুৱা এটা কাৰ্ভিং মানে পোৱা যায় দিছ ইজ ইন্ট্ৰডাকশ্যন বহুত আছে আৰু এইটো ইন্ট্ৰডাকশ্যন ফাৰ্ষ্ট ক্লাছৰ ইন্ট্ৰডাকশ্যন মই দি দিছোঁ ব্ৰিফ ওপৰৰ ইন্ট্ৰডাকশ্যনখিনি মই দি দিছোঁ হা স্মল স্কাল্পচাৰ্ছ আৰ মেড অফ ক্লে বোন আইভৰি অৰ ষ্ট'ন এণ্ড কনচিষ্ট অফ চিম্পল ফিগাৰিংছ ডেপিক্টিং এনিমেলছ এণ্ড হিউমেনছ তো কিবাটো তুমি ডেপিক্ট কৰিবা ন আৰ্ট যে কৰিবা কিবাটো তোমালোকে দেখাবা ন তাতে বোলে এইটো আৰ্ট কৰিছোঁ সেইটো আৰ্ট কিবাটো হ'ব আৰ্ট কৰিবা কিবাটো দেখি কৰিবা ন বোলে বেট আঁকিলা বল আঁকিলা কিবা আঁকিলা ভেনাছ ফিগাৰেন্স এটা মষ্ট ইণ্ডিকেটিভ এটা ভেনাছ এটা যে তোমাক এইটো কথা সুধিলে এতিয়া এইটো কুৱেশ্যন হ'ব পাৰে কেৰেক্টাৰিষ্টিক আণ্ডাৰত এইটো সুধিব ভেনাছ ফিগাৰেন্স আৰ দ্য মষ্ট ইণ্ডিকেটিভ অফ দিছ এৰা ট্ৰু অৰ ফল্ছ সেইকাৰণে জনাটো উচিত দে আৰ হাইলি ষ্টাইলাইজড ডেপিকশ্যনছ অফ ৱুমেন উইথ এন এক্সেগাৰেটেড ফিমেল পাৰ্টছ ৰিপ্ৰেজেণ্ট দ্য ফাৰ্টিলিটি এণ্ড ছেক্সুৱেলিটি চ' ইয়াত ফিমেল পাৰ্টো দেখাইছে ছেক্সুৱেলিটি কেতিয়া এৰাইজ হৈছে এইবিলাক ক্ষেত্ৰত এই ছেক্সুৱেল এট্ৰেকশ্যন বা কি সেইটো ক্ষেত্ৰত মানে এইটোৰ পৰা আমি মানে প্ৰথমতে মানে হিষ্ট্ৰীটোতে কেতিয়া গম পাওঁ ছেক্সুৱেল হেৰি কথা ফাৰ্টিলিটি ফিমেল ফাৰ্টিলিটি বা ছেক্সুৱেলিটিৰ কথা আমি কেতিয়া গম পাওঁ সেই প্ৰি হিষ্টৰিক পৰা এইটো মানে এমফাচিছটো আহি আছে আৰু গম পাইছা ফিমেল ছেক্সুৱেলিটিৰ কথাটো এতিয়া They typically date to the Gravettian period, 26,000 to 2,100 years old. But the earliest known is Venus figurine যে দিছোঁ মই Hogel fields এইটো নহয় ড্ৰয়িংটো কিন্তু ভেনাছ ফিগাৰিনটো বেলেগ আছে 35 ইমান তো ভেনাছৰ কোৰ্চ এইটো চোৱা ভেনাছ ফিগাৰিন ভেনাছ অফ Hogel fields ডেট টু এটলিষ্ট এইটো এটা ইম্পৰ্টেণ্ট হয় এইটো মষ্ট ভেনাছ অফ মৰ্গুজ ক'ত আছিলে এইবিলাক হয় নাই মষ্ট কমন মেডিটেৰিয়ান ৰিজন বাট দেয়াৰ এক্সাম্পল এজ ফাৰ এজ চাইবেৰিয়ালৈকে ষ্ট্ৰেচ কৰে আগতেতো হিষ্টৰিয়ান নাছিলে ন সেইকাৰণে প্ৰি ৰেকৰ্ডেড হিষ্ট্ৰীটো নাই ন সেইকাৰণে প্ৰি হিষ্টৰিক এজ বুলি কোৱা হয় সেইটো কাৰণে আমি ইমান গম নাপাওঁ এক্সকাভেশ্যনত যি পাইছোঁ তাৰ মতে আমি এইটো তথ্য বুলি ফেক্টছ বুলি আমি ৰিপ্ৰেজেণ্ট কৰি দিছোঁ আকৌ ইয়াতো তোমাৰ বেলেগ কিতাপত বেলেগ লিখা থাকিব কিন্তু বাট মই কি ক'লোঁ য'ত কনফিউজন থাকে সেনেকুৱা কুৱেশ্যন নাহে আৰ্কিঅলজিষ্ট কেন অনলি স্পেকুলেট অন দেয়াৰ মিনিং বাট দেয়াৰ ইম্বিকুইটাছ নেচাৰ ইণ্ডিকেটছ এ ইউনিভাৰ্চেল হিউমেন এট্ৰেকশ্যন টু আৰ্ট এণ্ড পচিবলি ৰিলিজন তো এইটো আমি জানিলোঁ যে ৰিলিজনো তেতিয়া ষ্টাৰ্ট হৈছে যে ভগৱানক আমি মানিব লাগে তেতিয়া মানে ইণ্ডিকেশ্যন এটা দিছে আৰু হিউমেন আৰ্টলৈও আমি এট্ৰেক্ট তেতিয়া হৈছোঁ মানুহে যে আৰ্ট ভাল পায় তো এইটো এজৰ পৰা আমি আৰ্ট ভাল পোৱা ষ্টাৰ্ট কৰিছোঁ আৰু ৰিলিজন মোৰ পচিবলি আমি ৰিলিজনো বিচাৰি ওলাইছোঁ এইটো এইবোৰ কেৰেক্টাৰিষ্টিক্স ভালকৈ পঢ়িবা এইবিলাক গোটেইবিলাক এবাৰ দুবাৰ পঢ়ি গ'লে তোমাৰ যেতিয়া হুইচ অফ দ্য দিছ ইজ কাৰেক্ট ইনকাৰেক্ট আৰামছে তোমালোকে ক'ব পাৰিবা এটা ছেকেণ্ড মেইন ফৰ্ম ফাৰ্ষ্ট মেইন ফৰ্ম আছিলে এইটো ভেনাছ ছেকেণ্ড মেইন ফৰ্ম অফ পেলিঅলিথিক আৰ্ট কনচিষ্ট অফ মনুমেণ্টেল কেভ পেইণ্টিংছ এণ্ড এনগ্ৰেভিংছ মই যে কৈছিলোঁ টু পাৰ্টছত ডিভাইড হয় নাই এতিয়া এইটোতো ৰক আৰ্ট হয় ন পাথৰ এটা লৈ ল'লে হয় নাই সেইটো পাথৰেদি তোমাৰ কিবা কিবি আঁকিলে
This type of rock art is typically found in European cave shelters dating to 40,000 to 14,000 years ago when the art was largely covered in glacial ice. আগতে তো কি বৰফতে তোমাৰ বৰফতে ঢাকা আছিলে ন, লাহে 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 গ্লোবেল ৱাৰ্মিং হৈ লাহে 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 বৰফৰ এইটো গলি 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 গৈছে, কিন্তু আগতেতো সেনেকুৱাই আছিলে ন। The images are predominantly depiction of animals, human handprints and geometric patterns. Say animals মই কৈছোঁ যে এইবিলাক characteristics. The most common animals cave art are the most intimidating ones like cave lions and আৰু বেছিভাগ কি হৈছিলে যাৰ কাৰণে ইণ্টিমিডিয়েটিং মানে কি, যাৰ কাৰণে আমি ভয় কৰোঁ, হয় নাই? কিছুমান মানুহ আছে ইণ্টিমিডিয়েটিং নেচাৰ, জেনেৰেলি কয় যে গাৰ্লফ্ৰেণ্ডবিলাকে কয় বয়ফ্ৰেণ্ড আৰু ইণ্টিমিডিয়েট নেচাৰ, আৰু বয়ফ্ৰেণ্ডবিলাকে কয় মোৰ গাৰ্লফ্ৰেণ্ডো ইণ্টিমিডিয়েট হয়, মানে ভয় খাই যায় সেনেকুৱা। নো অফেন্স, ধেমালি কৰিছোঁ। কেনেকুৱা আছিলে? কেভ লায়ন্স এণ্ড উলি। দিছ পেইণ্টিংছ কুড বি ক্ৰিয়েটিভ ৰেকৰ্ডিংছ অফ নেচাৰ, ফেকচুৱেল ৰেকৰ্ডিংছ অফ ইভেণ্টছ অফ পাৰ্ট অফ ছাম স্পিৰিচুৱেল ৰিচুৱেল, বাট স্কলাৰ জেনেৰেলি এগ্ৰি দেৰ ইজ এ চিম্বলিক এণ্ড ৰিলিজিয়াছ ফাংচন টু কেভ আৰ্ট। আকৌ কিবা এটা চিম্বল ৰিপ্ৰেজেণ্ট কৰিব তাহাঁতি চেষ্টা কৰিছে ন, বস্তুটো ইমান ধুনীয়াকৈ যেতিয়া আঁকিছে, তোমালোকে দেখিছা ইমান ধুনীয়াকৈ তাহাঁতি আঁকি আছে, কিবা এটা তাহাঁতি ৰিপ্ৰেজেণ্ট কৰিব বিচাৰিছে ন, কিবা এটা তাহাঁতি ৰিপ্ৰেজেণ্টেশ্যন এটা লাগে ন, তাহাঁতক ৰিপ্ৰেজেণ্টটো কিবা এটা কৰিব বিচাৰিছে ন তাহাঁতি, হয় নাই? ৰিপ্ৰেজেণ্টেশ্যনটো কিবা এটা লাগে, হয়নে? সেইটো কাৰণে। আৰু ৰিলিজনৰ কথা আমি এইটোৰ পৰা জানিব পাৰোঁ, ৰিলিজন কেতিয়া আহিছিলে, ৰিলিজনতো এইটো সময়ত আহিছিলে। হা, চ' আজি ইমানখিনিয়ে, এইটো জাষ্ট এ ব্ৰিফ ইণ্ট্ৰডাকশ্যন হয়, বেছি ইমান যাব নালাগে। চ' লাহে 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 আমি আগবাঢ়িম। এদিনতে তোমালোকক যদি বেছি লং কৰি দিওঁ বা বহুত শিকাই দিওঁ তোমালোকে ব'ৰ পাই যাবা। চ' আৰু এটা কথা ক'ব বিচাৰিছোঁ ইয়াতে যে এইটো প্লেটফৰ্ম চবৰ কাৰণে হয়। তুমি নেভাবিবা যে এইটো প্ৰশ্ন মোৰ কাৰণে নাহে, মই এইটো দিম, গ্ৰেড 4 দিম, গ্ৰেড 3 দিম, জুনিয়ৰ এছিষ্টেণ্ট দিম, APDCL দিম, কিবা দিম, ইৰিগেশ্যন দিম, এইটো নাহে, নহয়। কুৱেশ্যনছ তুমি সদায় এনেকুৱা ধৰণৰকৈ প্ৰিপেয়াৰ কৰিবা যাতে তুমি যিকোনো এক্সাম তোমাৰ ৰাস্তাত আহক চব পাবা। কোনে জানে তোমাৰ ভাগ্যৰ কথা, কোনটোত কিবা লাগি যায়। এটা পৰীক্ষা কেতিয়াও এইম নকৰিবা, আৰু যদি এপ্ৰিচিয়েট কৰিছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা। ঠিক আছে, থেংক ইউ, হেভ এ গুড টাইম। আৰু আকৌ মই কওঁ কৰোণা ভাইৰাছৰ টাইমত অলপ মানে হাইজিন মেইনটেইন কৰিবা আৰু ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰিবা। হোপ তোমালোকে চব লাহেকৈ এই মানে কালটো লাহেকৈ পাৰ হৈ যায়। চ' থেংক ইউ।